Namaskar, good morning. Aji eta recipe loi aisu. Etu akhomia musalmanor ghorot mane pray jikunu onusthanote randha hoy kurma pulao. Mutton kurma pulao disu jikunu mangkhore randhibo pari murgi ba beef jehere randha hoy agote tu prepare randha hoisile pray. প্রথমতে মাংসখিনি মই অলপ দই আৰু আদা নহৰু সানি ললো দই নাখানিলেও হয় সানি ললে সোনকালে সিজে আৰু সানি অলপ দেৰি থৈ ললো তাৰপিছত এটা কুকাৰত ৰিফাইন দি পেলাই পিঁয়াজ ভাজিছোঁ ঘিত কৰে হয় গৰু ঘিউ আগতেতো ডালডাত কৰিছিলে ডালডাত পিঁয়াজ ভাজিলে খুব এটা সুন্দৰ গোন্ধ ওলায় দূৰলৈকে বিয়পে গোন্ধটো পোলাও বনাইছে বুলি মানুহে গম পায় আৰু পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ব তাত এতিয়া মাংসখিনি দি দিব মাংসখিনি ভাজি মাংসখিনি অলপ দেৰি ভাজিব লাগিব তাৰপিছতে ঢাকন মাৰি দিব ভাজি পেলাই তাতে গৰম গোটা গৰম মচলা তেজপাত এইবিলাক দিব অন্য মচলা একো দিব নালাগে দি পেলাই এতিয়া পানীটো কমি আহিছে মই ঢাকনখন মাৰি দিম কেইটামান চিটি মৰাই মাংসখিনি এনেকুৱা কালাৰ হ'ব পিঁয়াজখিনি যে ৰঙচুৱাকৈ ভাজি লৈছোঁ তাৰপৰাই ৰংটো আহিছে এয়া হৈ গ'ল তেল ফুটি আহিব যেতিয়া তেতিয়া কুৰ্মা ৰেডি মই জহা চাউল ধুই থৈছোঁ পানীত অলপ দেৰি তিয়াই পেলাই টুকি থৈছোঁ এতিয়া পিঁয়াজ কুকাৰ বেলেগ এটা লৈছোঁ অন্য কেৰাহী বা চচপেনতো কৰিব পাৰে কুকাৰত আৰু অলপ সোনকালে হয় সেইকাৰণে মই কুকাৰতে লৈছোঁ গোটা গৰম মচলা দিব তেলত তাৰপিছত পিঁয়াজ পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ব কোনোবাই যদি বেছি ৰঙচুৱা বিচাৰে তেতিয়া চেনি তেলতে অকণমান চেনি দি ৰং উঠাই ল'ব চেনিটো জ্বলাই ল'লে ৰঙচুৱা ৰং এটা আহে কেৰামেল কালাৰ এটা আহে সেইটো বিচাৰিলে তেনেকৈ দিব পাৰে বৰ বেছি ৰঙা হ'লেও ভাল নালাগে মই সেইকাৰণে চেনিটি ৰং উঠোৱা নাই পিঁয়াজখিনি ৰঙচুৱা হ'লে এতিয়া চাউলখিনি দি দিব তাত ভিডিঅ'টো অকণমান দীঘলীয়া প্ৰায় 7 মিনিটৰ ভিডিঅ' এতিয়া চাউলখিনি ভালকৈ ভাজিব পিঁয়াজখিনিৰ লগত চাউলখিনি ভাজি ভাজি আঠা আঠা হৈ যোৱালৈকে ভাজিব প্ৰয়োজনমতে নিমখ দিব বেছি একো নালাগে ইয়াত মাংসৰ কুৰ্মাখিনি লাগে আৰু এই পোলাও লাগে এইখিনি ভালকৈ ভাজি হ'লে ভাজোঁতে অকণমান সময় লাগে ভালকৈ ভাত খাবলৈ এই এনেকুৱা আঠা আঠা মুঠিয়ালে যাতে মুঠি বান্ধে তাৰপিছত তাতে কুৰ্মা কৰি থোৱা মাংসখিনি দি দিব আগৰ বিয়াবিলাকতো কুৰ্মা পোলাও কৰে যিকোনো অনুষ্ঠানত এই ধৰক জন্মদিন কিবা এটা মৃতকৰ সকাম এই কুৰ্মা পোলাও থাকেই আৰু কইনাৰ টেমূৰত তেল দিয়া এনেকুৱা সৰু সুৰা ডাঙৰ যিকোনো অনুষ্ঠানতে কুৰ্মা পোলাও থাকে এতিয়া পানী দি দিব এনেই ভাতৰ জোখত যিটো পানী আপুনি জহা চাউলৰ ভাতত যেনেকৈ পানী দিয়ে 2 আঙুলমান ওপৰত চাউলৰ ওপৰত থকাকৈ পানী দি দিব ভালকৈ লৰাই মিলাই ল'ব আৰু অকণমান পানী লাগিব
দিয়া ঢাকন দি দিলোঁ। দুটা চিটি মাৰিলে হৈ যাব, দুটা চিটি মাৰিলে নমাই দিব, নিজে নিজে গেছটো যাবলৈ দিব। হৈ গ'ল পোলাও। আগতে ঘিত পিঁয়াজ ভাজে, ক'লা জহা চাউলৰ বনায়, ইমান ধুনীয়া গোন্ধায়। আৰু মাহঁতে কি কৰে, পিঁয়াজখিনি ভাজিয়ে আদাৰ ৰস অলপ চেপি পেলাই দি দিয়ে ঢাকনখন মাৰি, ছেটকৈ শব্দ এটা উঠে। আৰু জহা চাউল ভাজিলে, বহুত ক'লা জহা চাউল ভাজিলে বহুত দূৰলৈকে গোন্ধ যায়। এইবিলাক বিৰিয়ানী অহাৰ আগৰ কথা। ইয়াৰ লগত সাধাৰণতে মিঠা চাটনি খাই ভাল পায়, আমৰ মুৰব্বা বা আনাৰসৰ মুৰব্বা। মই লৈছোঁ আনাৰসৰ মুৰব্বা, আমৰ আচাৰ, জলকীয়াৰ আচাৰ আৰু অকণমান ছালাড। পোলাওৰ লগত আৰু কোৰ্মা পোলাওৰ লগত ৰায়তা খোৱা নহয়, আৰু ৰায়তাটো পিছত অহা বস্তু। এয়া আমাৰ একদম অতীজৰ পৰা চলি অহা বস্তু। বনাই খাই চাবচোন। চোৱাৰ বাবে ধন্যবাদ।